স্টাবে পেট্রোলিং যাওয়া সময় সিহতে ৰাতি বিকা মানে এটা গুলিগপ্ত শুনা পাইছে। সো সেই গুলিগপ্তটো সিহঁতে ফলো কৰি গৈ আছিলে। তাৰপিছত সেইটো সময়তে সিহঁতে বাকী কিছুমান মানুহ কিবা আৱাজটো শুনা পালে, সিহঁতে আৱাজ শুনি সিহঁতে ফলো কৰিলে। সেইটো সময়তে কি হ'লে এই যে দুষ্কৃতিবিলাক এজনে দেখা পালে আমাৰ ষ্টাকেইটা, তাৰপিছত সিহঁতে চিঞৰ বাখৰ কৰিলে। চিঞৰ বাখৰ কৰিছে আপুনি ক'লে গুচি গ'ল পৰা। তাৰপিছত আমাৰ ষ্টাফবিলাক গৈ কিনে দেখা পালে সিহঁতে ছয়টা আৰ্মছ হেণ্ডমেড গান সিহঁতে হৈ কিনে ক'লে যায়। লগতে আপোনাৰ এমিনিশ্যনো পোৱা হৈছে। সেইটো লগালগ ষ্টাফকেইটা মানে চিজ কৰি তাৰপিছত এইটো হাতে এইটো আবেলি হৈ গ'ল। তাৰ এতিয়া আমাৰ ৰেচত আনিলে, আনি কিনে আমি এইটো চালোঁ, চাই কিনে এতিয়া কেছটো আমি ৰেজিষ্টাৰ কৰিলোঁ, আজি ক'ৰ জমা দিম। আৰু জমা দি কিনে এইটো ইনভেষ্টিগেশ্যন চলি আছে আৰু আপোনালোকৰ পইচাটো লাগিব। এই এই বন্দুকখিনি গম পোৱা নাই, এতিয়া আপোনাৰ ইনভেষ্টিগেশ্যন চলি আছে। এইটো ইনভেষ্টিগেশ্যন হ'ব পাৰে, চোৰাং চিকাৰী হ'ব পাৰে। মানুহ পোৱা নোপোৱা কিমান? ছয়টা বন্দুক হৈছে। কিমান নম্বৰ? এইটো আপোনাৰ ভূটানবৰৰ ওচৰত, দহ এঘাৰ। কোকড়াঝাড়তে আছে মানে এই অতি একটা ঘটনা। অলপ ধৰক কোকড়াঝাৰতে আছে মানে এই অতি একটা ঘটনা। আমার বস আই আছে।